নমস্কাৰ আপোনালোকে চাই আছে নিশিতাছ কিটচেন আৰু মই নিশিতাই আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। মই আজি আপোনালোকলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ, যিটো হৈছে দাল পিঠি। এই ডিছটো বিহাৰৰ এক ফেমাছ ডিছ হয় আৰু মোৰ পাৰ্চনেল ফেভাৰিট হয়। যিহেতু দাল পিঠি মই সৰুৰ পৰা খাই আহিছোঁ, খুব টেষ্টি হয়, বনাবলৈও বহুত সহজ। গতিকে আহকচোন আজি আমি সকলোৱে মিলি দাল পিঠি বনাওঁ। দাল পিঠি বনাবলৈ কি কি সামগ্ৰীৰ প্ৰয়োজন হ'ব এবাৰ চাই লওঁ আহকচোন। প্ৰথমে একাপ আটা লৈছোঁ। সোৱাদ অনুসৰি অলপমান নিমখ দিছোঁ। এচামুচ ঘিউ দিছোঁ। আটাইখিনি ভালদৰে মিহলাই ল'ম। এতিয়া আধা কাপ পানী অলপ অলপকৈ দি এটা ছফ্ট ডো বনাই ল'ম। চাওক, ডোটো বনি গ'ল। এতিয়া ডোটোৰ পৰা সৰু সৰু বল বনাই ল'ম, যাতে বেলিবলৈ সুবিধা হয়। বলটো ৰুটিৰ আকাৰত বেলি লৈছোঁ। এতিয়া গ্লাছ এটাৰ সহায়েৰে পুৰিৰ দৰে এনেধৰণে সৰু সৰুকৈ কাটি ল'ম। বাকী থকা বলকেইটাও এনেধৰণে বেলি ল'ম। তাৰ পাছত গ্লাছ এটাৰ সহায়েৰে সৰু সৰুকৈ পুৰিৰ আকাৰত কাটি ল'ম। আটাইবোৰ বল বেলি কাটি ল'লোঁ। এতিয়া দাল পিঠি বনাবলৈ পিঠিৰ আকাৰ দিম। চাওক, এনেধৰণে প্ৰথমে ভাঁজ কৰি তাৰ পাছত 4টা চুক বনাই মাজতে ভাঁজ কৰি দিছোঁ। বাকী পিঠিবোৰো এনেধৰণেই বনাই ল'ম। আটাইবোৰ পিঠি বনাই হৈ গ'ল। এতিয়া পিঠিবোৰ অলপ সময় ৰাখি দিম এনেদৰেই। এতিয়া একাপ দালি ধুই লৈছোঁ। দালিখিনি কুকাৰ এটাত দি লৈছোঁ। আধা চামুচ নিমখ দিছোঁ আৰু 2 গিলাচ পানী দিছোঁ। ঢাকোনখন বন্ধ কৰি কুকাৰটো জুইত দিছোঁ। দালিখিনি ভালদৰে সিজিবলৈ 2টা হুইচেল দি ল'ম। তেতিয়ালৈ আমি এটা বিলাহী, এটা পিঁয়াজ আৰু 2টা জলকীয়া আৰু কেইটামান ধনিয়াৰ পাত এনেধৰণে সৰু সৰুকৈ কাটি ল'ম।
দুটা হুইছেল দি ল'লোঁ। দালিখিনি সিজিলে আৰু হেতা এখনেৰে এনেধৰণে অলপ সময় ভালদৰে মিহলাই ল'ম। এতিয়া জুইত পেন এটা গৰম কৰিছোঁ। পেনটো গৰম হোৱাত 2 চামুচ মিঠাতেল দি দিছোঁ। এতিয়া এচামুচ জিৰা দিছোঁ। শুকান জলকীয়া এটা দিছোঁ আৰু ৰঙচুৱা হোৱালে ফ্ৰাই কৰি থাকিম। কাটি থোৱা পিঁয়াজখিনি দি দিছোঁ। পিঁয়াজখিনি ৰঙচুৱা হোৱালে ফ্ৰাই কৰি থাকিম। পিঁয়াজখিনি ৰঙচুৱা হোৱাত কাটি থোৱা বিলাহীখিনি দি দিছোঁ। সোৱাদ অনুযায়ী অলপমান নিমখ দিছোঁ। আধা সৰু চামুচ হালধি দিছোঁ। কাটি থোৱা কেঁচা জলকীয়াখিনি দিছোঁ। কাটি থোৱা ধনিয়া পাতখিনি দিছোঁ। বিলাহীখিনি কোমল হৈ যোৱালে ফ্ৰাই কৰি থাকিম। এতিয়া বিলাহীখিনিত বইল কৰি থোৱা দালিখিনি দিছোঁ। ভালদৰে মিহলাই লৈছোঁ। দালিখিনি অকণমান ডাঠ যেন লাগিছে, সেইবাবে পানী 2 কাপ দি দিছোঁ। দালিখিনিত বনাই থোৱা পিঠিকেইটা দি দিছোঁ।